হেডলাইনস আগবঢ়াইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি পঢ়িব অসম বাঢ়িব অসম কলিয়াপৰৰ হাতিমুৰা মথাউৰি শিকাৰ তদন্তৰ নিৰ্দেশ মুখ্যমন্ত্ৰী মঙলবাৰে পুৱাৰ ভাগতে শিকিছিল হাতিমুৰাৰ মথাউৰি নতুনকৈ নিৰ্মাণ কৰা স্লুইজ গেটৰ সমীপতে শিকিল মথাউৰি নিশা ভগ্ন মথাউৰি পৰিদৰ্শন কৰি মুখ্যমন্ত্ৰী তদন্তৰ নিৰ্দেশ দ্বিতীয় দিনাও অপৰিৱৰ্তিত কলিয়াপৰৰ বান পৰিস্থিতি হাতিমুৰা মথাউৰি ভাঙি কলঙে সৃষ্টি কৰা বানে লৈছে জটিল ৰূপ মথাউৰি ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত পতা অস্থায়ী শিবিৰৰ লগতে জখলাবন্ধা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আশ্ৰয় লৈছে বৰ্ণাঢ্য এতিয়াও অপৰিৱৰ্তিত কাজিৰঙাৰ বান পৰিস্থিতি ৰাষ্ট্ৰ বিধানখনৰ 167টা বন শিবিৰ জলমগ্ন বানত গড়ৰ পোৱালিকে ধৰি মুঠ 5টা বন্যপ্ৰাণী মৃত্যু কাজিৰঙাৰ বান পৰিস্থিতি পৰিদৰ্শন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দেৰগাঁৱৰ প্ৰশিক্ষণৰত 100 বনকৰ্মীক কাজিৰঙাত মোতায়েন কৰা হ'ব বুলি ঘোষণা মুখ্যমন্ত্ৰী ৰাজ্যৰ শেহতীয়া বানত প্লাবিত 28খন জিলাৰ বিস্তৃত অঞ্চল বানৰ কবলত পৰিছে 11 লাখতকৈও অধিক লোক ৰাজ্য ভিন্ন প্ৰান্তৰ 489টা আশ্ৰয় শিবিৰত আশ্ৰয় লৈ আছে 18,000 লোকে বানৰ কবলত 8 লাখ জীৱ জন্তু বৰপেটা জিলাৰ প্ৰশাসনৰ সাম্ভাব্য বানৰ সতৰ্কতা জাৰি জিলাখনৰ কেইবাখনো নদী বিপদসীমাৰ ওপৰে বৈ থকাৰ বাবে বানৰ আশংকা বৃদ্ধি বিপদসীমাৰ 1 মিটাৰৰ ওপৰে বৈছে ব্ৰহ্মপুত্ৰ বিপদসীমাৰ ওপৰে বৈছে বেকী হেলেং নখণ্ডা মৰা চাউলখোৱা নদী উত্তৰ প্ৰদেশৰ হাথৰাছত পথপিষ্ট হৈ পুৰুষ মহিলাসহ শতাধিক লোকৰ মৃত্যু আহত কেইবাজনকো উদ্ধাৰ কৰি হাস্পতালত ভৰ্তি কৰোৱা হৈছে সৎসংগৰ সামৰণি অনুষ্ঠানৰ মাজতে হাথৰাছত ভয়ংকৰ ঘটনা হাথৰাছ ট্ৰেজেডিক লৈ ক্ষোভ প্ৰকাশ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিহত পৰিয়ালক 2 লাখ টকাকৈ দিয়াৰ ঘোষণা চৰকাৰৰ ৰাজ্য কেইবাখনো জিলাত বাঢ়নী পানীয়ে ভাঙিছে ইটোৰ পিছত সিটোকৈ মথাউৰি মাজুলী কলিয়াবৰ ডিব্ৰুগড়ত মথাউৰি ভাগি প্লাবিত বিস্তীৰ্ণ অঞ্চল ৰূপহীহাটৰ ভূৰবন্ধাত বানৰ কোবাল ফুটে ছিঙিলে কৃষি বান্ধ বাৰিষাৰ পূৰ্বে মথাউৰি মেৰামতি নকৰা বুলি জলসম্পদ বিভাগৰ বিৰুদ্ধে ক্ষোভ নৈপৰীয়াৰ যিকোনো মুহূৰ্তত ভাগিব পাৰে আন কেইবাটাও মথাউৰি ধাৰাসাৰ বৰষুণৰ ফলত অসমৰ লগতে চুবুৰীয়া অৰুণাচল মেঘালয় মিজোৰাম ছিকিমত ভয়ংকৰ ভূমিস্খলন শিলচৰৰ উদাৰবন্দত ঘৰৰ ওপৰত দেৱাল খহি 5 মহীয়া শিশুসহ পিতৃ মৃত্যু অৰুণাচলৰ টিপিত পাহাৰৰ শিল মাটি খহি বন্ধ টাৱাঙলৈ যোৱা পথ ভূমিস্খলনত মিজোৰাম ছিকিমতো ব্যাহত যাতায়ত সংসদৰ মজিয়াত ৰাহুল গান্ধীয়ে হিন্দুক কৰা অপমানক লৈ প্ৰত্যুত্তৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হিন্দুক ডেংগু মেলেৰিয়াৰ সৈতে ৰিজনী সহ্য কৰা নহ'ব বুলি হুংকাৰ প্ৰধানমন্ত্ৰী ৰাজনৈতিক স্বাৰ্থৰ বাবে হিন্দু পৰম্পৰাক পৰিকল্পিতভাৱে আক্ৰমণ কৰাৰ অভিযোগ হিন্দু সমাজ সজাগ হ'বৰ হ'ল বুলি সদনত উদাত্ত ভাষণ প্ৰধানমন্ত্ৰী পৰজীৱী কংগ্ৰেছে নষ্ট কৰিছে বিৰোধী মিত্ৰ দলৰ ভোট বেংক সংসদত কংগ্ৰেছক পৰজীৱী আখ্যা দি তীব্ৰ কটাক্ষ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী জিৰ' পাই হিৰোৰ ভাৱ দিয়া কংগ্ৰেছ দলে কেৱল উশাহ লৈহে আছে বুলি কটাক্ষ জাত পাতৰ আধাৰত কংগ্ৰেছে দেশক ভাগ ভাগ কৰাৰ অভিযোগ প্ৰধানমন্ত্ৰী হেডলাইনস আগবঢ়াইছে ৰয়্যাল গ্লোবাল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম ৰাজ্যত বান বিভীষিকা ৰাজ্যৰ উজনি নামনি মিলি 28খনৰে বিস্তীৰ্ণ অঞ্চল বানৰ কবলত পৰিছে এতিয়া চৰকাৰী তথ্য অনুসৰি 28খন জিলাৰ 2208খন গাঁও প্লাবিত হৈছে নেৰা নেপেৰা বৰষুণৰ ফলত বিপদসীমাৰ ওপৰে বৈছে বৰাক ব্ৰহ্মপুত্ৰকে ধৰি কেইবাখনো নৈ উপনৈত জলস্তৰ বানত ক্ষতিগ্ৰস্ত হৈছে 11,34,446জন লোক ৰাজ্যৰ 489টা আশ্ৰয় শিবিৰত আছে 18,459জন বান আক্ৰান্ত আশ্ৰয় শিবিৰত আছে 7,816জন পুৰুষ 6,513গৰাকী মহিলা ৰাজ্যৰ আশ্ৰয় শিবিৰত আছে 4,040টা শিশু বৰ্তমানলৈকে ৰাজ্যত বানত মুঠ 38গৰাকী লোকৰ সলিল সমাধি ঘটিছে ইফালে বানৰ কবলত পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰো বহু অংশ বানৰ কবলত পৰিছে মুঠ 8,32,099টা জীৱ জন্তু ঘৰ দুৱাৰ বাট পথ জলমগ্ন হৈ পৰাত বানপীড়িতৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে সত্ৰ নগৰী মাজুলীত কাল ৰূপ ধাৰণ কৰিছে মহাবাহু ব্ৰহ্মপুত্ৰই কেইবাটাও বাসগৃহ বানে উঠোৱা ঘৰ বাৰী হেৰুৱাই সৰ্বশ্ৰান্ত হৈছে বহুজন হিয়া ঢুকাৰি কান্দিছে বহুজনে ইপিনে মঙলবাৰে পুৱাই ভাগি পৰিল নগাঁৱৰ জীৱন ৰেখা স্বৰূপ হাতীমুৰা মথাউৰি ডিব্ৰুগড়ৰ টেঙাখাটত বুঢ়ী দিহিঙে ছিঙিলে হাতী বন্ধা মথাউৰি সেয়াই নহয় ৰাজ্যৰ ভিন্ন প্ৰান্তত বানে ইটোৰ পিছত সিটোকৈ মথাউৰি ছিঙাৰ ফলত বিভীষিকাৰ সৃষ্টি হৈছে ইফালে বৰপেটা জিলাতো বিস্তীৰ্ণ অঞ্চল বানত বুৰ গৈছে মুঠৰ ওপৰত বান বিভীষিকা হৈছে এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আমাৰ সাংবাদিকসকলে ভিজুৱেলছ দেখুৱাই গৈছে দৃশ্য দেখুৱাই গৈছে আমি দেখুৱাওঁ আমি পোনপটীয়াকৈ সংযুক্ত হ'ম আৰু
হাতিমুৰা মথাউৰি ভাগিল কালি পৰ ভাগৰ পৰা আমি পুনপটিয়া সম্প্ৰচাৰ দেখুৱাই গৈছিলোঁ আৰু নিখাৰ ভাগত কলিয়াবৰৰ এই হাতিমুৰা মথাউৰি পৰিদৰ্শন কৰিলে মুখ্যমন্ত্ৰী গৰাকীয়ে মথাউৰি ভঙা ঘটনাৰ তদন্তৰ নিৰ্দেশ দিলে মুখ্যমন্ত্ৰী গৰাকীয়ে আজিৰ কিছু ভিজুৱেল চাইছে এয়া আমি দেখুৱাইছোঁ এয়া বৰ্তমানৰ হাতিমুৰা মথাউৰি চিগাৰ পাছত কলম আমি ইফালে বান কিছু কমিলে ভগ্ন মথাউৰি অত্যাধুনিক পদ্ধতি জিঅ' বান্ধাৰে মেৰামতি কৰা হ'ব বুলি কোৱা হৈছে এতিয়া কথা হৈছে যে গোটেই কথাখিনি যদি আমি চোৱা যায় পৰ ভাগৰ পৰা আমি দেখুৱাইছিলোঁ কেনেকৈ ভাগিল বা ভগাক লৈ পেলাই বিভিন্ন ধৰণে কথাও চলিল চৰ্চাও চলিল আৰু তাৰ মাজতে জিলা আয়ুক্তগৰাকীৰ মন্তব্য আছিল বেলেগ ঠিক তেনেধৰণে অভিযন্তাই কৰিলে অন্য মন্তব্য মুঠৰ ওপৰত এতিয়া আজিৰ দিনটোত যদি আমি চাওঁ তেতিয়াহ'লে এক প্ৰকাৰ জলমগ্ন হৈ পৰিছে বহু অঞ্চল আৰু তেওঁলোকক আশ্ৰয় শিবিৰৰ অৱশ্যে ব্যৱস্থা কৰা হৈছে তাৎক্ষণিকভাৱে তেওঁলোকক অন্য অঞ্চললৈ তেওঁলোকক লৈ যোৱা হৈছে নিৰাপদ স্থানলৈ তেওঁলোকৰ বাবে আশ্ৰয় শিবিৰৰ প্ৰস্তুতি এই ঘটনাটো ঘটাৰ পিছতে কৰা হৈছিলে মথাউৰি ভঙাৰ পিছতে এতিয়া কলিয়াবৰৰ বিস্তীৰ্ণ অঞ্চল প্লাৱিত হৈ পৰিছে প্ৰায় 17খন গাঁও প্লাৱিত হৈছে বুলি কালিয়ে জিলা আয়ুক্তগৰাকীয়ে জনাইছিলে মথাউৰিৰ ওপৰতে এতিয়া কিছু লোকে তাতে আছে আৰু বহু লোকে বিদ্যালয়সমূহত আছে স্লুইচ গেটৰ কাষতে মথাউৰিৰ এটা অংশ ছিগি ভাবুকি কঢ়িয়াই আনিছে মধ্য অসমলৈ আনহাতে ছবছৰ পূৰ্বেও এনেধৰণে হাতীমৰাৰ মথাউৰি ভাঙিছিল আৰু প্ৰলয় নামিছিল এই মুহূৰ্তত আমি সংযুক্ত হ'ম আমাৰ সাংবাদিক নীলোৎপলৰ সৈতে আজিৰ দিনটোৰ খবৰ নীলোৎপলে আমাক জনাব নীলোৎপল আহিছোঁ আপোনাৰ ওচৰলৈ নিশ্চয় পাপৰি পুৱাই এক ইতিবাচক বাৰ্তা আমি দিব বিচাৰিছোঁ যি নগাঁৱত যোৱাকালিৰ পৰা বিভিন্ন উৰা বাতৰি ওলাইছে যে নগাঁৱত আজি প্ৰচণ্ড গতিত ব্ৰহ্মপুত্ৰৰ পানী সোমাইছে আৰু নগাঁও চহৰ ডুবাই দিব বুলি কিন্তু আমি দেখুৱাইছোঁ যিসকলে আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ বৰ্তমান টেলিভিশ্যনৰ পৰ্দা চাই আছে যথেষ্ট শান্ত হৈছে মহাবাহু আৰু পানী বৈ আছে কিন্তু তেনেকুৱা কোনো ভয়ংকৰ সোঁতত বনাই পুৱাৰ যেতিয়া কালি আমি যেতিয়া মথাউৰি ভাঙোতে আমি যেতিয়া বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ তেতিয়া প্ৰচণ্ড ঢৌ আছিলে ইয়াত পানীত কিন্তু বৰ্তমান যথেষ্ট শান্ত দেখিবলৈ পোৱা গৈছে অৰ্থাৎ পানী বৰ্তমান পৰিস্থিতি কালিতকৈ আজি যথেষ্ট উন্নত বুলিয়ে ক'ব লাগিব কাৰণ যিহেতু ব্ৰহ্মপুত্ৰত পানীৰ যিটো স্তৰ কমিছে গতিকে বৰ্তমান সেই ধৰণৰ ভয়ৰ কোনো কাৰণ নাই কিন্তু মই পুনৰ দেখুৱাবলৈ চেষ্টা কৰিম পাপৰি সেইখন হৈছে স্লুইচ গেটখন আমি আমি কালি সেই ফালটো সেই সেইফালৰ পৰা আমি যেতিয়া প্ৰথম ইয়াত পানী যেতিয়া ভাঙিছিলে তেতিয়া আমি সেইফালৰ পৰা আমি যেতিয়া বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ আৰু এই মথাউৰিত আমি যতৰি আছিলোঁ ইয়াত চপৰা চপৰে খহি আছিলে প্ৰচণ্ড সোঁতত খহাই নিছিলে আৰু পাপৰি যি জলসম্পদ বিভাগৰ এই যি আমি যি আত্মঘাতী সিদ্ধান্ত যি এক ডাঙৰ ভুল সিদ্ধান্ত যি সিদ্ধান্তই কলিয়াবৰ ৰাইজক যথেষ্ট ক্ষতিগ্ৰস্ত কৰিলে নগাঁও জলসম্পদ বিভাগৰ অভিযন্তাসকলৰ মই দেখুৱাইছোঁ সেইটো হৈছে এইটো হৈছে গাইডবান যিটো এই যিখন স্লুইচ গেটখনৰ ৰক্ষা কবচ হিচাপে দিয়া হৈছিলে আৰু কেৱলমাত্ৰ আৰু এই যিটো মথাউৰি এই মথাউৰিটো আছিলে নগাঁৱৰ জখলাবন্ধাৰ ৰাইজৰ ৰক্ষা কবচ এই স্লুইচ গেটখনৰে পানী বোৱাবলৈ তেওঁলোকে মুখ্যমন্ত্ৰীক পানী বোৱা দেখুৱাবলৈ এই বান্ধটো কাটি দিছিলে এই বান্ধটো কাটি দিয়াৰ পিছতেই এই স্লুইচ গেটখনৰ তলেৰে পানী নিগৰিছিলে আৰু তাৰপিছত যোৱাকালি যি ঘটনা হ'ল যি 2017 চনৰ 13 আগষ্টৰ যি ঘটনাৰ পুনৰাবৃত্তি হ'ল পুনৰ হাতিমুৰা বান্ধ ভাঙিলে আৰু পুনৰ কলিয়াবৰ ৰাইজ ক্ষতিগ্ৰস্ত হৈছে অৱশ্যে যোৱাবাৰতকৈ যথেষ্ট ক্ষতি কম এতিয়ালৈকে কলিয়াবৰ যোৱাবাৰ যিদৰে যথেষ্ট অঞ্চল প্লাৱিত হৈছিলে যথেষ্ট লোক ক্ষতিগ্ৰস্ত হৈছিলে বৰ্তমান তেনেকুৱা নাই 3খনকৈ গাঁও ক্ষতিগ্ৰস্ত হৈছে পানী লাহে লাহে বাঢ়িছে কিন্তু সিমান ভয়ংকৰ গতিত বা সিমান ভয়ংকৰভাৱে ক্ষতিগ্ৰস্ত কৰিব পৰা নাই কিন্তু পাপৰি পুনৰ কৈছিল কালি মুখ্যমন্ত্ৰীগৰাকী যেতিয়া আহিছিলে তেওঁ কৈছিলে যে যি কলং বুৱতি কৰাৰ যিটো কথা আমি সুধিছিলোঁ যে কলং বুৱতি কৰাৰ বিষয়ত নতুনকৈ চিন্তা কৰা হ'ব নেকি তেতিয়া তেওঁ কৈছিল যে কলং বুৱতি কৰাৰ বিষয়টো বহু সাহিত্যিক কবি সাহিত্যিকে বিচাৰিছিলে বহু বুদ্ধিজীৱীয়ে বিচাৰিছিলে সেয়ে তেওঁলোকে কৰিছিলে কিন্তু বৰ্তমান IIT-ৰ যিসকল বিশেষজ্ঞ তেওঁলোকৰ সৈতে কথা পাতি সিদ্ধান্ত লোৱা হ'ব আৰু বৰ্তমান কিন্তু কলংখন বন্ধ কৰি দিয়া হ'ব আৰু আমাৰ হাতত যি খবৰ আছে কলং বুৱতি কৰাৰ এই সিদ্ধান্তক বাতিল কৰিব কাৰণ কলিয়াবৰ ৰাইজে বিচাৰিছে যে কলং বুৱতি কৰিব নালাগে তেওঁলোকক সুৰক্ষা লাগে তেওঁলোকে যথেষ্ট ক্ষতিগ্ৰস্ত হয় 2017 চনত যেতিয়া হাতিমুৰাই বান্ধ ভাঙিছিলে হাতিমুৰা বান্ধ ভাঙিছিল তেতিয়া কলিয়াবৰ ৰাইজৰ অৱস্থা যি নগুৰ নাগতে যি হৈছিলে কলিয়াবৰ ৰাইজ আৰ্থিকভাৱে 20-30 বছৰ পিছুৱাই গৈছিলে আন্তঃগাঁথনি সম্পূৰ্ণভাৱে ধ্বংস হৈছিলে তাৰপিছত পুনৰ এবাৰ যি যেতিয়া বান্ধ ভাঙিছে তাৰ ৰাইজে আগতীয়াকৈ ঘৰ বাৰী এৰি গুচি গৈছে যথেষ্ট ভয় খাইছে গতিকে বাৰে বাৰে ৰাইজে এনেকুৱা ধৰণৰ পৰিস্থিতিৰ সন্মুখীন হ'ব নিবিচাৰে কিন্তু জলসম্পদ বিভাগৰ যি মই পুনৰ এটা কাম দেখুৱাম এই স্লুইচ গেটখনৰ লগত যিটো মথাউৰি আছে সেইটো বহু বছৰ পুৰণি যথেষ্ট মজবুত মথাউৰি কিন্তু স্লুইচ গেটখন নিৰ্মাণ কৰাৰ বাবেই সেই যি মথাউৰিটোৰ সেই অংশতে ৰাজীৱ আহমেদ চৌধুৰীৰ যি জেড ইঞ্জিনিয়াৰিঙে কাটি পেলাই এইখিনিত মথাউৰি কাটি পেলাই এইখন স্লুইচ গেট নিৰ্মাণ কৰিছিলে বাকী মথাউৰি সকলো অংশ অক্ষত আছে
জিত হাইট জেড ইঞ্জিনিয়ারিং এ কাম কৰিছিলে সেই থাইৰে পানী নিগৰিল তেওঁলোকে বোল্ডাৰ পিচিং ভালৰে নকৰিলে নিম্নমনৰ কাম কৰিলে আৰু কলিয়াবৰ ৰাইজ বিপদত পৰিলে যদি ইয়াত মুখ্যমন্ত্রীক দেখাবলৈ বুলিয়ে নহয় যদি এনেও কলং নিয়ন্ত্ৰিতভাৱে বোৱাৰ চেষ্টা কৰা হলে তেতিয়া হলে মঠাইটো ভাঙিলেহেঁতেন অৰ্থাৎ স্লুইচ গেটখন নিৰ্মাণত যথেষ্ট বিসংগতি আছে গতিকে জেড ইঞ্জিনিয়াৰিঙৰ ওপৰত তদন্ত কৰাৰ কথা ইতিমধ্যে ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে তদন্তত কি ওলাই সেয়া পোহৰলৈ আহিব কিন্তু এয়া কেৱল জেড ইঞ্জিনিয়াৰিঙৰে ভুল নহয় ইয়াত একাংশ লোকক সন্তুষ্ট কৰিবলৈ একাংশ জলসম্পদ বিভাগৰ লোকক সন্তুষ্ট কৰিবলৈ হয়তো ইয়াত তেওঁলোকে এইদৰে এই কাম কৰিলে আৰু পাপৰি যথেষ্ট বৰ্তমান ইয়াক লৈ পেলাই প্ৰতিক্ৰিয়া হৈছে এই ক্ষেত্ৰত তদন্ত বিচাৰিছে আমি আমাৰ যিহেতু ফোনৰ সংযোগ বিচ্ছিন্ন হৈছে আমি পৰৱৰ্তী সময়ত পুনৰ পোনপটীয়া সম্প্ৰচাৰ আহিবলৈ চেষ্টা কৰিম কিন্তু আমাৰ যিহেতু বৰ্তমান আপোনাৰ সৈতে সংযোগ বিচ্ছিন্ন হৈছে গতিকে আমি এই বিষয়ত নিৰুৎপল আমি কিছু সময় পিছতে আপোনাৰ সৈতে আকৌ এবাৰ সংযুক্ত হ'ম সংযোগ বিচ্ছিন্ন হৈছে আপোনাৰ সৈতে ধন্যবাদ জনাইছোঁ নিৰুৎপল কিন্তু আপুনি খুব বিস্তৃতভাৱে সুন্দৰভাৱে গোটেই কথাখিনি ইতিমধ্যে বুজাই দিছে আজি তাত বৃদ্ধি নাই হোৱা আজি এতিয়া খুব শান্তভাৱে তাত পানী বৈছে অৱশ্যে যিয়ে নহওক আকৌ কৈছোঁ এবাৰ এটা অঘটন ঘটিল কালি আৰু যি অঘটন ঘটাৰ ক্ষেত্ৰত বহুবোৰ কাৰক আছে সেই কাৰকসমূহৰ ওপৰত এতিয়া বিস্তৃতভাৱে পৰ্যালোচনা কৰা হ'ব সেই কথা ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে আৰু আমি যদি চাওঁ এতিয়া কলিয়াবৰৰ বান পৰিস্থিতি অপৰিৱৰ্তিত হৈ আছে হাতীমুৰাত কলং নদী বাঢ়নী পানী মথাউৰি চিঙাত এতিয়া এতিয়াৰ যদি আমি কথা কওঁ এই মুহূৰ্তৰ যদি কথা কওঁ তেতিয়াহ'লে কিন্তু ক্ৰমাৎ কমিছে হ্ৰাস হৈছে যদিও বা একেধৰণে বৈ আছে আৰু তাত থকা যিসকল লোক আছে তেওঁলোকে আশ্ৰয় শিবিৰত আশ্ৰয় লৈছে কালিয়েই 200+ বানাক্ৰান্তৰ আশ্ৰয় লৈছে গৰু ছাগলীকে ধৰি অন্যান্য পশুধনৰ সৈতে সহৱস্থান কৰিছে এতিয়া ৰাইজে জখলাবন্ধৰ কেৰি বাকৰি খেনচোৱা বাণীপুৰ দেৱসত্ৰ কটিয়ৰী ঢেকিয়াল গাঁৱকে ধৰি কলংপৰীয়া ৰাইজৰ ঘৰ দুৱাৰ এতিয়া পানীত বুৰ গৈছে আৰু কালি মথাউৰি চিগাৰ ফলতে এই অঘটনটো ঘটিছে কালি যথেষ্ট ঠাই প্লাৱিত হৈ পৰে অৱশ্যে 17খন জিলা বুলি জিলা আয়ুক্ত 17খন গাঁও বুলি জিলা আয়ুক্তই কৈছিলে আৰু জিলা আয়ুক্তগৰাকীয়ে কোৱাৰ লগতে তেওঁলোকে হস্তমু হৈ আছিলে এতিয়া জানিব পৰা অনুসৰি বিশেষভাৱে প্ৰভাৱ পৰিছে 3খনকৈ গাঁৱত আমাৰ সাংবাদিক নিৰুৎপলে ইতিমধ্যে আমাক জনাইছে আৰু শেহতীয়া আপডেটো আমাক জনাইছে আৰু আজিৰ দিনটো যিধৰণে সোঁত আছে কালিৰ দিনটো যেনেকুৱা সোঁত আছিলে যেনেধৰণে বৈছিলে আজি কিন্তু কিছু শান্ত দেখিবলৈ পোৱা গৈছে এবাৰ আমি যাম দিবাকৰ আছে আমাৰ সৈতে দিবাকৰ অঁ নিশ্চয়কৈ বাপৰি এই মুহূৰ্তত মই উপস্থিত আছোঁ জখলাবন্ধা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সন্মুখত আৰু মই দেখুৱাম পৰিৱেশ এইখন বিদ্যালয় কালি শিবিৰ হিচাপে যিসকল লোকে ইয়াত আশ্ৰয় লৈছিল আজি এইখন বিদ্যালয়ৰ চৌহদ কিন্তু বাঢ়নী পানীয়ে বুৰাইছে অৱশ্যে বিদ্যালয়খন পানীত বুৰ যোৱা নাই কিন্তু এই চৌহদ পানীত বুৰ গৈছে যাৰ ফলত এই বিদ্যালয়ত আশ্ৰয় লোৱা লোকসকল কিন্তু লাহে লাহে বিদ্যালয়খন এৰিছে আৰু ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত যি অস্থায়ী শিবিৰ স্থাপন কৰিছে তাতে তেওঁলোকে আশ্ৰয় লৈছে আৰু কালি ইয়াত পানী কম আছে কিন্তু নিশাটোৰ ভিতৰত ইয়াত জলস্তৰ বৃদ্ধি হৈছে আৰু আমি দেখুৱাম এই জখলাবন্ধা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সমীপতে এই পথটো হৈছে ঢেকিয়াল গাঁৱলৈ যোৱা পথ আৰু পথটোৰ সম্পূৰ্ণ পানীত বুৰ গৈছে আৰু পথৰ ওপৰতে যোৱা প্ৰকাণ্ড গছ বাগৰি পৰিছে আৰু যি বিদ্যুতৰ তাঁৰ আছে সেয়া ছিগি গৈছে আৰু এই অঞ্চলটোত বিদ্যুৎ যোগান ব্যাহত হৈ আছে আৰু দেখুৱাম এই এলেকাসমূহ কিন্তু কালি পানীয়ে বুৰোৱা নাছিল কিন্তু আজি এতিয়া এই অঞ্চলটো পানীত বুৰ গৈছে আৰু এয়া হৈছে কলিয়াবৰ প্ৰেছ ক্লাবৰ চৌহদ এয়া দেখা গৈছে ইয়াতো বহু লোকে আশ্ৰয় লৈ আছে আমি ইয়াত স্থানীয় লোক আছে তেওঁলোকৰো কিছু মন্তব্য ল'ম কিন্তু তাৰ লগতে আমি পৰিৱেশ দেখুৱাম কেনেদৰে গৰু ছাগলীৰ সৈতে সহ অৱস্থান কৰিছে এয়া হাঁহ এনেদৰে বান্ধি থ'বলগীয়া হৈছে আৰু এক পৰিৱেশ দেখুৱাম এয়া হৈছে এখন ই ৰিক্সাত এনেকৈ ছাগলী বান্ধি পেলাই তেওঁলোকে ছাগলী খাদ্য যোগান ধৰিছে তাৰ সমান্তৰালকৈ দেখুৱাই যে এনেদৰে ছাগলী খাদ্য যোগান ধৰিছে আমি তাৰ লগতে দেখুৱাম যে কিদৰে এই গৰু ছাগলীৰ লগতে ইয়াৰ ৰাইজে সহ অৱস্থান কৰিবলগীয়া হৈছে ইয়াত স্থানীয় এজন লোক আছে আমি তেওঁৰ পৰা কিছু মন্তব্য ল'ম দেন দেখা গৈছে এইসমূহ গৰু ছাগলী আৰু এনেদৰে মানুহ একেলগে সহ অৱস্থান কৰিবলগীয়া হৈছে আৰু তাৰ লগতে দেখুৱাইছোঁ ইয়াৰ পথৰ কাষত এইসকল লোকে আশ্ৰয় লৈছে একাংশ মহিলাই ইতিমধ্যে অভিযোগ কৰিছে যে প্ৰশাসনৰ তৰফৰ পৰা কোনো লোক ইয়ালৈ অহা নাই তেওঁলোকৰ কোনো খবৰ লোৱা নাই আমি সেইসকল লোকৰো মন্তব্য ল'ম আমি এখন ইয়াত বাছ আছে সেই বাছৰ ভিতৰতো তেওঁলোকে অস্থায়ী শিবিৰ স্থাপন কৰিছে আৰু ইয়াত অসংখ্য লোক আছে আমি দেখুৱাম এই ৰাস্তাৰ কাষত এনেদৰে এনেকৈ তেওঁলোকে খাদ্য প্ৰস্তুত কৰিছে ৰাস্তাৰ কাষত এনেকৈ গেছ ষ্ট'ভ লৈ আহাৰ প্ৰস্তুত কৰি তেওঁলোকে খাইছে ইয়াতে আছে আমি দেখুৱাইছোঁ সেই পৰিৱেশ জখলাবন্ধা ৰাষ্ট্ৰীয় ঘাইপথৰ পৰিৱেশ আমি দেখুৱাইছোঁ এয়া এনেদৰে ৰাস্তাৰ কাষতে সকলো লোক থিয় হৈ আছে ৰৈ আছে স্থানীয় এজন লোক আছে আপুনি ইয়াৰে কোনখন গাঁৱৰ আপুনি আমি ঢেকিয়াল গাঁৱৰ কেনেকুৱা অৱস্থা গাঁৱৰ এতিয়া কালিয়ে বাৰু এতিয়ালৈকে একোৱে হোৱা নাই কালিতকৈ পানী বাঢ়িছে নেকি পানী কমিছে ঘৰবোৰ এতিয়া পানীৰ তলত পানীৰ তলত
কিমান লোক রাস্তা কাষত কিমান লোক আছে ইয়াত তো আমার কমছো 3000 মানু হবো প্রশাসনে কিবা ব্যবস্থা লৈছে না নাই নাই খাবলে কিবা দিছে না নাই কি কব প্রশাসনে কিবা ব্যবস্থা লৈছে নাই লো নাই লো আইছে না কোনবা লোক আইছে না অহা নাই বহু মহিলাও আছে আপনি সুধিব পারে তেওঁলোকক নিশ্চয় আমি এগৰাকী মহিলা আছে আপোনাৰ ঘৰ কত মোৰ ঢেকিয়াল কেনেকুৱা ঘৰৰ অৱস্থা একেবাৰে বেয়া পানীৰ তলত সোমাই আছে 10 মোন ধানো পানীৰ তলত আছে ঘৰ সম্পত্তি চব তাতে আছে পানীৰ তলতে একো বস্তু উলিয়াব নোৱাৰিলো আৰু খাবলৈও আহাৰ এমুঠি আনিব নোৱাৰিলো এনেকুৱা কিবা যোগান ধৰিছেনে নাই ধৰা একো খবৰ ল'বলৈ আহিছে নাই খবৰ ল'বলৈও আনে কালি শিৱসাগৰৰ পৰা এজন প্ৰশাসন আহিছে তেওঁ খবৰ খাতি নামি পেনাই লৈ গৈছে আমাৰ এই এলেকাৰ হেৰিয়া প্ৰশাসন কোনো আমাক এতিয়ালৈকে বৰ্তমান খবৰ ল'বলৈ অহা নাই এটোপা পানীও নাই আমি যেতিয়া আহিছোঁ মানে ডিঙি শুকাই গৈছে খাবলৈ নেপায় পানী মই আক কাক অকণমান পানী খুজি খাইছোঁ তেনেকুৱা পৰিৱেশ তেওঁলোকে আমাক চাবলৈ আহিব লাগেনে নেলাগে আমাৰ ৰাইজক সুৰক্ষা দিব লাগেনে নেলাগে তেওঁলোকে আপোনাৰ ক'ত আছে এতিয়া এতিয়া আমি সেইকণতে আছোঁ এয়া হাৰাশাস্তিৰ সন্মুখীন হৈছে কালি মঠাৰ ওপৰত থিয় হৈ মন্ত্ৰীগৰাকীয়েও নিৰ্দেশ দিছিলে প্ৰশাসনক তেওঁ কৈছিলে যে গাঁৱত প্ৰশাসনৰ লোক তেওঁলোকে নিয়োগ কৰিব তেওঁলোকে সহায় কৰিব আনকি জিলা আয়ুক্তগৰাকীয়েও কৈছিলে সকলোৱে কৈছিলে কিন্তু আজি ফুটুকাৰ ফেন নেকি তেওঁলোকে অভাৱ অভিযোগৰ কথা কৈ আছে বহু লোক আছে এইখিনিতে আৰু বহু লোক আছে আপুনি সুধিব পাৰে তেওঁলোকক নিশ্চয় মই আৰু এগৰাকী ব্যক্তি আছে কেনেকুৱা আপোনাৰ গাঁৱৰ পৰিৱেশ কি হৈ আছে আমাৰ গাঁৱৰ পৰিৱেশ খুব বেয়া কোনখন গাঁও আপোনালোকে আমাৰ কটিয়ৰী পানী সোমাইছে পানী পূৰা একদম একদম এইটো মানে কলং পাৰৰ যিটো ফাৰ্ষ্ট টাইম গাঁও কটিয়ৰী ঢেকিয়াল সৰুবগীয়া তাৰ খেনচোৱা এইটো ফাৰ্ষ্ট টাইম সোমাইছে তাৰপিছত ছেকেণ্ড টাইম এইটো ছাইড সোমাইছে আৰু আমি স্কুল আহোঁতে আহোঁতে স্কুলৰ ফিল্ডতো পানী আশ্ৰয় শিবিৰত সকলোখিনি পাইছেনে সুধক সৰুকৈ সুধক থাকক আপোনালোকে আশ্ৰয় শিবিৰ যে আছে প্ৰশাসনৰ ফালে কিবা সা সুবিধা দিছে নাই প্ৰশাসনৰ পৰা একোৱে সুবিধা নাই মানে কোনোৱে অহা নাই এতিয়ালৈকে কোনোৱে অহা নাই দীপাকৰ ধন্যবাদ জনাইছোঁ এটা আশ্ৰয় শিবিৰ তাত আছে য'ত এতিয়ালৈকে প্ৰশাসনৰ কোনো লোক অহা নাই তেওঁলোকৰ কোনো খবৰে লোৱা নাই দীপাকৰ ধন্যবাদ আজিও অপৰিৱৰ্তিত ইফালে কাজিৰঙাৰ বান পৰিস্থিতিও এতিয়াও পানীৰ তলতে আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্ৰাঘ্য সংৰক্ষিত বনাঞ্চলৰ বিস্তীৰ্ণ এলেকা বানৰ মাজত দিক বিদিক হেৰুৱাই যেনি তেনি ঢাপলি মেলিছে বন্যজন্তু এনে পৰিস্থিতিত এটা গড় পোৱালিকে ধৰি 4টা বন্যজন্তু কাজিৰঙাৰ বানত মৃত্যু হৈছে তাৰে 24টা বন্যজন্তু উদ্ধাৰ কৰা হৈছে শেহতীয়া তথ্য অনুসৰি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্ৰাঘ্য সংৰক্ষিত বনাঞ্চল 223টা বন শিবিৰৰ ভিতৰত প্লাবিত হৈছে 167টা বন শিবিৰ এলেকা পাণবাৰী হালধিবাৰী কাঞ্চনজুৰি আদি কৰিডৰৰ লগতে ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰীয়া বহু এলেকাইদি যাকে যাকে বন্যজন্তু 37 নং ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি কাৰ্বি পাহাৰলৈ গৈছে তদুপৰি বাঘকে ধৰি গড় মহ হৰিণা আদি একাংশ বন্যজন্তুৱে আশ্ৰয় গ্ৰহণ কৰিছে হাইলেণ্ডত 37 নং ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি কাৰ্বি পাহাৰলৈ গতি কৰা বন্যজন্তুৰ যাতে যান বাহনত খুন্দা নাখায় বা হতাহত নহয় তাৰ বাবে বন আৰক্ষী সষ্টম হৈ আছে পৰিবহণ বিভাগো সষ্টম হৈ আছে তাৰ মাজত এটা হৰিণাৰ মৃত্যুৰ খবৰ আহিছে পথটোৰে যাতায়াত কৰা যান বাহনসমূহ দিনে নিশা এস্কৰ্ট কৰি পাৰ কৰিছে বন বিভাগ তথা প্ৰশাসনে ইফালে মঙলবাৰে কাজিৰঙাৰ বান পৰিস্থিতি পৰিদৰ্শন কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে বিতুপন আছে বিতুপনৰ ওচৰলৈ যাম বিতুপন নিশ্চয় পৰিচয় কাজিৰঙা যি বান পৰিস্থিতি বৰ্তমান অপৰিৱৰ্তিত অৱস্থাত আছে যিহেতু ব্ৰহ্মপুত্ৰ বাঢ়নি পানীয়ে কাজিৰঙাৰ ন ন অঞ্চল বৰ্তমান প্লাবিত কৰি আছে যিহেতু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যদি আমি বিগত সময়ত চাওঁ যে 37 নং ৰাষ্ট্ৰীয় ঘাইপথত বিভিন্ন সময়ত বাহনৰ খুন্দাত বহু বন্যপ্ৰাণীৰ মৃত্যু হৈছিল কিন্তু সেয়া চলিত বৰ্ষত হ্ৰাস পাইছে কাৰণ যি বন বিভাগ বা অসম চৰকাৰে আচলতে নতুন এক পদ্ধতি লৈছে যে যান বাহনসমূহ চলাচলৰ ক্ষেত্ৰত কাৰণ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত বুঢ়া পাহাৰৰ পৰা বৰজুৰিলৈকে আচলতে বন বিভাগে কনভয় কৰি বাহনসমূহ পাৰ কৰিছে যাৰ বাবে দুৰ্ঘটনা সংঘটিত কম হৈছে আৰু যিহেতু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বৰ্তমান 90% অঞ্চলে জলমগ্ন হৈ আছে ৰাষ্ট্ৰীয় উদ্যানৰ পৰা বিভিন্ন বন্যপ্ৰাণী ওলাই আহি
37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি কাৰ্বি পাহাৰৰ দিশে গতি কৰিছে আৰু একাংশ দেখিবলৈ পোৱা গৈছে যে যিসমূহ হাইলেণ্ড আছে 144টা হাইলেণ্ডত বিভিন্ন হাইলেণ্ডত আশ্ৰয় লৈ থকা দেখিবলৈ পোৱা গৈছে আৰু আমি কিছু সময় পূৰ্বে এটা হালিবাৰী অঞ্চলত আছে এঘৰ লোকৰ পাছফালে আচলতে এটা ঘৰে আশ্ৰয় লৈ থকা দেখিবলৈ পাইছোঁ আৰু যিহেতু কাৰ্বি আংলঙৰ দিশে যিসমূহ বন্যপ্ৰাণী গতি কৰিছে তেওঁলোকক সুৰক্ষা দিবলৈ কাৰ্বি আংলঙৰ যি বন বিভাগেও তেওঁলোকে সষ্টম হৈ আছে কাৰণ সেই অঞ্চলত বিভিন্ন সময়ত দুষ্কৃতিকাৰে বন্য জন্তু হত্যা কৰে আৰু সেই ৰোধ কৰিবৰ কাৰণে বন বিভাগে তাত বিভিন্ন পদক্ষেপ হাতত লৈছে আৰু মই যি ঠাইত আছো বৰ্তমান কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলৰ হাৰমতি বনশিবিৰ এলেকা আৰু যিহেতু দেখিবলৈ পোৱা গৈছে যে হাৰমতি বনশিবিৰ এলেকাটো বৰ্তমান সম্পূৰ্ণৰূপে পানীত ডুব গৈছে বুলি ক'ব লাগিব কাৰণ তেওঁলোকৰ যি চাংঘৰৰ ভিতৰলৈকে বৰ্তমান পানী সোমাইছে আৰু মোৰ লগত ইয়াৰ স্থানীয় লোক আছে মই আচলতে তেওঁৰ পৰা জানি তেওঁ দিনে নিশাই আচলতে কাজিৰঙাৰ এই বন্যপ্ৰাণী সুৰক্ষাৰ ক্ষেত্ৰত তেওঁ কাম কৰি আহিছে কি ক'ব আচলতে দেখিবলৈ গৈছে যে পানী কিছু ৰৈছে যে বুলি যদি আমি খবৰ পাইছোঁ তথাপি কিন্তু বন্যপ্ৰাণী হয় নিশ্চয়কৈ যোৱা কালি নিশালৈকে পানী বাঢ়িছিলে আৰু আজি পুৱাৰ ভাগৰ পৰা পানী ষ্টেবল হৈছে বুলি আমি ক'ব পাৰোঁ কাৰণ ৰাষ্ট্ৰীয় ঘাইপথত পানী উঠিছিলে যোৱা নিশা আৰু এতিয়া পানীটো ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা নামি গৈছে কিন্তু তথাপিও কাজিৰঙাত এতিয়াও 90% বেছি জলমগ্ন হৈ আছে সকলো দিশে আৰু সকলো ফালে এতিয়া পানী আৰু জীৱ জন্তু যিখিনি আছে হাইলেণ্ডত আছে কিছুমান আৰু মেক্সিমাম জীৱ জন্তু ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হৈ দক্ষিণৰ কাৰ্বি পাহাৰ আৰু বাগানসমূহত আশ্ৰয় লৈছে বিগত সময়ত দেখিবলৈ গৈছিল যে বাহনৰ খুঁটাত বহু বন্যপ্ৰাণী মৃত্যু হয় বৰ্তমান কিন্তু আমি আজি যোৱা ৰাতিপুৱা তথ্যলৈকে মাত্ৰ দুটা পশুহে বাহনৰ খুঁটাত মৃত্যু হৈছে যিটো পদক্ষেপ বন বিভাগ বা চৰকাৰে লৈছে এই সন্দৰ্ভত কি কওঁ হয় এইটো প্ৰশংসনীয় পদক্ষেপ কাৰণ অৰ্গেনাইজ ৱেত এইটো কৰা হৈছে পুলিচ প্ৰশাসন ফৰেষ্ট ডিপাৰ্টমেণ্ট MBI সকলোৱে মিলি পেলাই যাৰ ফলত এটা কনভয় গৈ পেলাই লৈ যোৱা হৈছে আৰু আধা ঘণ্টাৰ যিটো ইণ্টাৰভেল দিয়া হৈছে ট্ৰেফিকৰ যাৰ বাবে জীৱ জন্তুখিনি সুন্দৰভাৱে পাৰ হ'বলৈ এটা চান্স পাইছে সুবিধা পাইছে হয় বিদ্যুপন ধন্যবাদ জনাইছো আপোনাকো আৰু কাজিৰঙাত পানী বৃদ্ধি পাইছে বা পানী সোমাইছে বেছিকৈ কিছু নতুনকৈ ভিজুৱেলছ আহিছে আমাৰ হাতত দেখুৱাইছোঁ আমি তাৰ মাজতে এঘৰ লোকৰ ঘৰৰ পিছফালেও আনকি এটা গড়ে অৱস্থান কৰিছে এয়া ৰাইজে তাৰ মাজৰ পৰা নিজৰ পোহনীয়া ছাগলী গৰু লৈ পেলাই ওলাই আহিছে মুঠৰ ওপৰত কাজিৰঙাত পানী কমা নাই হ্ৰাস পোৱা নাই কিন্তু একেবাৰে বৃদ্ধিও পোৱা নাই কিন্তু সোমাইছে য'তে ত'তে পানী সোমাইছে দিক বিদিক হেৰুৱাইছে ৰাইজে আমাৰ সাংবাদিক বিতুপনে ইতিমধ্যে আমাক দেখুৱালে এয়া বন্যপ্ৰাণীৰ যিসমূহ দৃশ্য আমি দেখুৱাই গৈছোঁ ইয়াৰ পৰা 24টাকৈ বন্যজন্তু উদ্ধাৰো কৰা হৈছে আৰু ঠায়ে ঠায়ে অন্য কাৰ্বি আংলঙৰ পাহাৰলৈ কাৰ্বি পাহাৰলৈ ঢাপলি মেলিছে গড়ে ঢাপলি মেলিছে তাৰ উপৰিও যিসমূহ ঠাইত অকণমান যদি শুকান ঠাই আছে তাত যদি কাৰোবাৰ ঘৰৰ পিছফালেও তাত আশ্ৰয় লোৱাও দেখিবলৈ পোৱা গৈছে আৰু বন্য জন্তুৱে হাইলেণ্ডত আশ্ৰয় লৈছে আমি লগতে এই কথাও কৈছোঁ ইতিমধ্যে বিতুপনেও ক'লে যে ক'ত ক'ত কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে এইবেলি দুটা পহু মৰিছে কিন্তু পূৰ্বৰ তুলনাত হ্ৰাস পাইছে কাৰণ যান বাহনৰ ক্ষেত্ৰত নিয়ন্ত্ৰণ আনিছে গোটেইখিনি খুব অৰ্গেনাইজ ৰূপত খুব সুস্থিৰভাৱে শৃংখলাবদ্ধভাৱে কৰা হৈছে কিন্তু দুৰ্দশা এয়া দেখিলে আচলতে সঁচাকৈ দুখ লাগে যে বন্যপ্ৰাণীৰ যি দুৰ্দশা দেখিবলৈ পোৱা গৈছে কেনেধৰণে কিমানবোৰ হৰিণা এইফালে ৰাষ্ট্ৰীয় ঘাইপথতো পাৰ হৈছে হৰিণা পাৰ হৈ পেলাই কাৰ্বি পাহাৰলৈ গৈছে সেই সময়ছোৱাতে দুটাকৈ ঘটনাও ঘটিছে দুৰ্ঘটনাও ঘটিছে এটা হৰিণাৰ মৃত্যু হৈছে তাৰ মাজত এটা হৰিণাই ক'ত আশ্ৰয় লৈছে এটা ঘৰত আশ্ৰয় লৈ আছে ইয়াতো পানী কিন্তু তাৰ মাজতো হৰিণাটোৱে আশ্ৰয় লৈছে আৰু তেনেকৈ কিন্তু এতিয়া যদি আমি চাওঁ তেতিয়াহ'লে পানী শুকোৱা নাই শুকোৱাটো বাৰু এতিয়া অসম্ভৱেও কিন্তু পানী অলপমান কমিছে বুলি কোৱা হৈছে এতিয়া পানী কিছু ষ্ট'ৰ কিছু হ্ৰাস পাইছে কালিতকৈ অন্ততঃ আজি কিছু হ্ৰাস পাইছে অৱশ্যে কালি নিশাৰ ভাগত বৰষুণ নোহোৱাৰ বাবে এতিয়া সকলো ঠাইতে পানী এটা বেলেঞ্চত আছে একে সমান হৈ আছে আৰু ইফালে বিগত কেইবাদিনো ধৰি অৰুণাচলত হোৱা ধাৰাসাৰ বৰষুণৰ ফলত ফেনে ফুটুকাৰে বাঢ়িছে বুঢ়ী দিহিঙৰ জলস্তৰ বানত প্লাৱিত হৈছে ইখনৰ পিছত সিখনকৈ গাঁও পানীৰ তলত নাহৰকটীয়াৰ চাচনি আমগুৰি ভৰলুৱা গাঁও বালিগাঁও টিংৰাই কৈবত্ত দাহাল কলাগৰা বামুনিবিল আদি অঞ্চল আশ্ৰয় শিবিৰত শতাধিক লোকে আশ্ৰয় গ্ৰহণ কৰিছে 150 পৰিয়ালৰ বাসগৃহ জলমগ্ন হৈ পৰাত তেতিয়া হাহাকাৰ লাগিছে বিশেষকৈ কণ কণ শিশুসকল প্ৰভাৱান্বিত হৈছে বা বছৰটোৰ বাবে মজুত কৰি ৰখা সোণগুটিৰ লগতে অন্যান্য খাদ্য সামগ্ৰী উটুৱাই নিছে বুঢ়ী দিহিঙৰ বানে ঘৰ সকলো উটুৱাই নিয়াত এতিয়া ভাঙি পৰিছে কান্দোনত ভাঙি পৰিছে অসহায় হৈ পৰিছে লোকসকল
উৎপল চলিহা আছে আমাৰ সৈতে, তেওঁ সবিস্তাৰে আমাক জনাব। উৎপল, হয়, এটা কথা ক'ব লাগিব যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে নাহাগুটীয়া বিধানসভা সমষ্টিৰ অন্তৰ্গত যি আমগুৰি গাঁৱৰ যি ভৰলুৱা গাঁও আছে, বালিগাঁও আছে, বা আৰু যি টিঙেক উপত্য গাঁওকে ধৰি কেইবাখনো বা প্ৰায় 20খনতকৈ অধিক গাঁও ইতিমধ্যে বানৰ কবলত পৰিছে। মোৰ লগত আছে স্থানীয় লোক আছে। উৎপল, আমি কিছু সময় পিছত আপোনাৰ সৈতে সংযুক্ত হ'ব লাগিব। এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আৰু হ'ম আমি সংযুক্ত। আমি আকৌ এবাৰ এইখিনিতে কৈছোঁ যে সৰ্বশ্ৰান্ত হৈ পৰিছে সকলো। তেওঁলোকে কেমেৰাৰ আগত কান্দিছে, তেওঁলোকে কি কৰিব কি নকৰিব তেওঁলোকে একো বুজি পোৱা নাই, দিগ বিদিক হেৰুৱাই পেলাইছে। তেওঁলোকৰ বাসস্থান, তেওঁলোকৰ ঘৰ দুৱাৰ সকলো উটি গৈছে। কিতাপ পত্ৰ যিখিনি যাৱতীয় লাগতিয়াল সামগ্ৰী আছিলে সেয়াও ইতিমধ্যে উটি গৈছে। গতিকে এয়া হৈছে এতিয়া বান পৰিস্থিতি, ৰাজ্যৰ বান পৰিস্থিতি। ৰাজ্যৰ চাৰিওফালে একেটাই পৰিৱেশ, একে দশা দেখিবলৈ পোৱা গৈছে। অৱশ্যে কালি নিশাটো বৰষুণ নিদিয়াৰ ফলত আজি বৃদ্ধি পোৱা নাই, জলস্তৰ একে আছে, জলস্তৰ বৃদ্ধি পোৱা নাই। যিটো সম্ভাৱনীয়তা, যিটো আশংকা, যিটো এক আতংকময় পৰিৱেশৰ সৃষ্টি হৈ আছিলে যে হয়তো আজিলৈ বৃদ্ধি পাব পাৰে, যদিহে বৰষুণ দি থাকে তেতিয়াহ'লে আজি আৰু জলস্তৰ যদি বৃদ্ধি পায় তেতিয়াহ'লে সংশয় নামি আহিব। গতিকে এই ভয়বোৰ কালি যিহেতু বৰষুণ নিদিলে, যাৰ ফলত আজি কিছু স্তৰ কমিছে। খবৰ এনেধৰণে দি যাম, সময় এটি বিৰতি। এইটো মাইথান ষ্টিল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল।